আপোনালোকৰ আৰু আজি ব্লগটো বেছি দীঘলীয়া নহয় খুবেই নৰ্মেল হ'ব কাৰণ কৰোণা ভাইৰাছৰ কাৰণে কোনো ক'তো ওলাই যাব পৰা নাই ময়ো ভালেখিনি ঠাইত ভিডিঅ' বনাবলৈ যোৱা কথা আছিলে ডিব্ৰুগড় শিৱসাগৰ যোৰহাট বহুত ঠাইত মানে ভিডিঅ' বনাবলৈ যাম বুলি কৈছোঁ কিন্তু কৰোণাই চব ক'ৰবাত দিলে তথাপিও ভালে কুশলে নাহক দিনবোৰ নিশ্চয় যাম আজি ব্লগটো নৰ্মেল হ'ব যদি খুবেই ইণ্টাৰেষ্টিং হ'ব কাৰণ আপোনালোকক মই দেখামেই আমাৰ ঘৰৰ ওচৰে পাঁজৰে ওচৰে পাজৰে ঠাই চাই থাকক চাই থাকক আপোনালোকে ভিডিঅ'টো ৰাতিপুৱা ৰাতিপুৱাই খোজকাঢ়ি ওলাই আহিছোঁ অলপ আৰু এনেকৈ ৰাতিপুৱা দেখাই খোজকাঢ়ি নাহোঁ আজি আহিছোঁ আৰু আপোনালোক কথা এটা কওঁ যে হিমন্ত মামা মুখ্যমন্ত্ৰী হ'ল কিমানে সুখী হৈছে বা কিমানৰ কাৰণে ভাল বাৰু হিমন্ত মামা কিন্তু মোৰ কাৰণে যথেষ্ট ভাল হিমন্ত মামাৰ মানে বহুতখিনি অভিজ্ঞতা আছে আৰু মই মোৰ আশা দৃঢ় বিশ্বাস যে হিমন্ত বিশ্ব শৰ্মাই মানে আমাৰ অসমৰ উন্নয়নমূলক কামসমূহ কৰি যাব পাৰিব আৰু আজি ব্লগটো আপোনালোকে দেখিব পাৰে বহুত ধুনীয়া ধুনীয়া ঠাইত আহিছোঁ মই আৰু এইপিনে চাওক এইখনেই হৈছে বাগান আচলতে এইখন চাহ বাগান হয় চাহ বাগানখন প্ৰকাণ্ড হয় বহুতেই ডাঙৰ হয় আৰু আপোনালোকে জানে যে ডিব্ৰুগড় তিনিচুকীয়া এইখিনি ঠাই

বছৰ হ'ল নাজানো কিন্তু আমি একদম সৰুৰ পৰাই দেখি আছোঁ এইজোপা এনেকৈ হৈ আছে ইমান ডাঙৰে মানে সৰুৰ পৰাই দেখি আছোঁ কমচে কম ইয়াৰ বয়সটো আশী নব্বৈ বছৰ ওপৰ হৈ যাব তাতকৈ বেছি হ'লেও কম নহয় মানে আমাৰ ৰদৌ ককাহঁতৰ দিনৰ মানে এইকেইজোপাই গছ ভাবক কিমান আৰু এনেকৈ মানে প্ৰকৃতিৰ সুৰক্ষা আমি কৰি যাব লাগে আমাৰ যিবিলাক গছ গছনি আছে সেইবিলাককে আমি ৰক্ষণাবেক্ষণা দিব লাগে আৰু নতুনকৈ গছ গছনি ৰুব লাগে তেহে আমাৰ পৰিৱেশটো ভালে হৈ থাকিব আৰু চাওকচোন কিমান ভাল পৰিৱেশৰ মাজত মই আছোঁ চাওকচোন শুদ্ধ অক্সিজেন নক'ম আৰু কি ক'ম নাই এনেই গাঁৱত থাকি মজাটোৱেই বেলেগ মানে বলক এতিয়া বাগানৰ মাজত চাহপাত চিঙিবই বলক কিন্তু এইখন কোম্পানীৰ বাগান মৰিয়াব চাহপাত ছিঙিলে এনেই আপোনালোকক অকণমান দেখাই দিছোঁ এইবিলাক বাগানৰ পাত দেখিছেনে বাগানৰ মাজে মাজে আহি মানে বহুতেই ভাল লাগে একদম মজা লাগে কৈছো নে আৰু এনেই মানুহ দুনুহ নাই অকলে অকলে আহি ব্লগ বনাই আছোঁ এইখন দেখিছেনে বাগানখন বহুত বিশাল ডাঙৰ মানে বহুত ডাঙৰ বাগান আৰু এই আগতে বেলেগ আছিলে বাগানখন মানে পুৰণা বাগানখন উঠাই এখন নতুনকৈ দিলে মানে গছ এইবিলাক সৰু সৰু হৈ আছে আমি ইয়াৰ পৰা আগতে খৰি নিওঁ খৰি ইয়াত ডাঙৰ ডাঙৰ বৃহৎ বৃহৎ গছ আছিলে বহুত ডাঙৰ ডাঙৰ গছ আছিলে গছবোৰ বা খৰি নিওঁ বাগানেই আৰু এতিয়া এখন নতুনকৈ হৈছে বাগানখন আৰু এনেকৈ মানে আমাৰ ডিব্ৰুগড় তিনিচুকীয়াৰ বাগান চাহৰ কাৰণেই বিখ্যাত এনে নকয় বহুত বিশাল বহুত বিশাল মানে এখন বাগান আৰু এতিয়া বাগানখন দেখালোঁ বলক আৰু কি দেখাব পাৰোঁ এনেকৈ মানে এইবিলাকে দেখাই যাম আপোনালোকক এটা কথা কি জানে আপোনালোকে বৰ্তমান মোৰ এই মানে চাউণ্ডত আহি আছে নে নাজানো চৰাই চিকটি আমাৰ বহুত হ'ল আগতকৈ বহুত হ'ল মানে এইটো এটা বহুত ভালৰ কথা চৰাই চিৰিকটি যথেষ্ট আহিছে কিন্তু এটা এতিয়া শুনিব পাৰিছোঁ যে চৰাই চিৰিকতি কিছুমান ঠাইত প্ৰায় ঠাইতে মৰিছে কিন্তু কৈছে ফাইভ জি নেটৰ কাৰণে মৰিছে কিছুমান কৈছে বেলেগ বেলেগ ধৰণৰ মানে মানুহবোৰে কৈ আছে কিন্তু এইটো নহয় আচলতে ফাইভ জি নেটৰ কাৰণে চৰাই মৰিব নোৱাৰে কেতিয়াও মৰিব নোৱাৰে সেইটো হৈছে যিটো সূৰ্য পোহৰ সেই সূৰ্য পোহৰটোতকৈ কম পাৱাৰ আছে এনেই আৰু মই আপোনালোক সেইখিনি কথা নকওঁ টেকনিকেলি কথা ক'বলৈ গ'লে বহুতে আহি পৰে কিন্তু বৰ্তমান আপোনালোকে জানো খেতিপথাৰবোৰত কেনেকুৱা খাটানা খাতনা বিষাক্ত কীটনাশক দ্ৰবোৰ মাৰে বাৰু সেইবিলাক ফলতে চৰাই চিকিৰিটিবোৰ মৰিব পাৰে কিছুমান বেমাৰটো হৈয়ে থাকে আপোনালোকে জানেই আৰু বেমাৰবোৰৰ ফলতো চৰাই চিকিৰিটি মৰিব পাৰে গতিকে আপোনালোকে গম পালে নহয় কেতিয়াও ফাইভ জি নেটৱৰ্কৰ কাৰণে আপোনালোকে কোনো মানে টেনচনে ন'ব নালাগে চিন্তাই কৰিব নালাগে ফাইভ জি নেটৱৰ্ক বা ফ'ৰ জি নেটৱৰ্কেই হওক যি নেটৱৰ্কেই হওক আমাক কোনো মানে ক্ষতি কৰিব নোৱাৰে আৰু সেয়াই আৰু মানে মাজে মাজে ইনফৰ্মেশ্যনবোৰ আপোনালোকক দি গৈছোঁ আৰু এতিয়া মই এই ফিল্ডৰ মাজে মাজে আহিছোঁ অকণমান এইখন আমাৰ ফিল্ড এইখনে হৈছে আমাৰ প্ৰকাণ্ড খেলপথাৰখনৰ খেলপথাৰখনত বৰ্তমান আমাৰ কোনো ল'ৰা ছোৱালীয়ে খেল খেলিব নাহে কাৰণে খেলপথাৰখন অলপ লেতেৰা হৈছে বন চন জগি সঁচেগৈ আৰু কি খেলখন ইয়াতে আমি আগতে ফুটবল চুটবল খেলোঁ আজিকালি ল'ৰা ছোৱালীবোৰ খেল ধেমালিবোৰ প্ৰতি আগ্ৰহ নাই নাইকিয়া হৈ গৈছে মোবাইল খোৱাৰ পৰা পাবজি ফ্ৰী ফায়াৰ হোৱাৰ পৰা খেল ধেমালিবোৰ প্ৰায় কমকৈ কৰিবলৈ ধৰিছে ফুটবল চুটবল নেখেলে আমি আগতে খেলিছিলোঁ খুব খেলিছিলোঁ ৰাতিপুৱা আহি খেলোঁ দুপৰীয়া পিছবেলা মানে ক'বই নালাগে যেতিয়াই মন যায় তেতিয়াই খেলি আজিকালি খুব খুব কম খেলা যায় আৰু যিসকল ডাঙৰ খেলিছিলে আগতে আজিকালি কাম বনো বেছি বাঢ়িছেই দিয়কচোন আৰু এইবিলাক চব এইবিলাক চব জংঘল হৈ আছে মানে এইবিলাক জংঘল থাকিলে ভাল লাগেও নেলাগেও নালাগে মানে যেতিয়া চাফা তাফা কৰি দিয়ে মুকলি চুকলি কৰি দিয়ে তেতিয়া ভাল লাগে মুকলি নকৰিলেও আকৌ এনেই দেখিলেও ভাল লাগে কিবা এটা ভাল লাগে এনেকৈ জংঘল হৈ থাকিলেও ভাল লাগে আৰু এইটো হৈছে তেজপমাৰ আপুনি তেজপ্ৰমাৰটো দেখাই দিছে আৰু বৰ্তমান এই মাজে মাজে আহি আছোঁ আৰু এইটো এই গুটিটোৰ নাম কি আপোনালোকে জানেনে এই গুটিটো যে এই গুটিটো যে চুলিত এইটো চুলিত চাব দে মোৰ চুলিত এইটো চুলিত লাগি থ'লে দেখিছেনে লাগি ধিলে দেখিছেনে এইটো চুলিত এই গুটিটোৰ নাম কি বা আমি পাহৰি আহিলোঁ সৰুতে মানে কি হয় এনেকৈ চুলিত চুলি এনেকৈ মাৰি দিম লাগি ধৰে মানে ল'ৰাবোৰক আমি সৰুতে স্কুললৈ যাওঁতেও স্কুললৈ যাওঁতে মানে ইটোৱে সিটোক মাৰোঁ এনেকৈ লাগি ধৰে এইবিলাক মানে ভাল লাগে আগতে এনেকুৱাবোৰ খেল খেলি আৰু এইটো আমাৰ পেভিলিয়নটো পেভিলিয়নৰ পৰা একদম ইণ্ডাষ্ট ইয়াত বহি লওক বহি লৈ পিনে সেই ইয়াত খেল চাব পাৰিব বোলাওকচোন পেভিলিয়নটোৰ ভিতৰত এই পেভিলিয়নটোকে চাওক একদম খেল একদম ধুনীয়াকৈ মানে ফিল্ডখন দেখা পোৱা যায় ইয়াৰ পৰা ধুনীয়াকৈ আপুনি খেল চাই থাকিব পাৰে আৰু ইয়াত বহি গছ গছনি চৰাই চিৰিকটি এইবিলাকেই মাজতে আমি জীয়াই আছোঁ আৰু জীয়াই থাকিম ভৱিষ্যতলৈকে আৰু এইটোৱেই হৈছে আমাৰ নামঘৰ হৰি মন্দিৰটো আৰু এইটোতে আমি নাম লওঁ জন্মাষ্টমী হওক লক্ষী পূজা হওক ইয়াতে আমি পাতোঁ আৰু গাঁৱৰ এজ মিলি আৰু বস্তু নাই সেয়া এগালমান লাগি থৈলে চাওকচোন সেয়া এগালমান লাগি থৈলে পেনত এতিয়া মই ক'চলোঁ আপোনালোকৰ এগালমান লাগি ধৰিলে আৰু এই তিতাটো খাই পাইছেনে আপোনালোকে এই তিতাটো এই তিতাটো খাই পাইছেনে এই তিতাটো তিতা এইটো এইটো ভেকুৰী তিতাটো আপোনালোকে খাই পাইছেনে মই খাওঁ আগতে ভাল লাগিছিলে আজিকালি ভাল নলগা হৈ থাকিলে এইখনে পথাৰখন কাষতে আছে পথাৰ চব আছে চাওকচোন কাষতে আছে নামঘৰত আছে পথাৰ আছে ফিল্ড আছে বাগান আছে চব মানে ওচৰে পাজৰে মানে গোটেইখিনি বস্তুৱেই আছে আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ নৰ্মেল ব্লগ আছিলে কৰোণা ভাইৰাছ ভাই যাওক বহুত ভাল ভাল ভিডিঅ' আপোনালোকৰ মাজত আনিম মই বহুত ঠাই দেখাওঁক নজনা কথা নেদেখা বস্তু মানে আমেজিং আমেজিং বস্তুবোৰ আপোনালোকক দেখাম গতিকে মানে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু নতুনকৈ যদি চেনেলটো লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থৈ যাব একেবাৰে নাপাহৰিব আৰু যথেষ্ট সংখ্যকে মোক বহুত মৰম উচ্ছাস উদ্দীপনা দিছে কি ক'ম বহুতখিনি আপোনালোকৰ পৰা সহায় সহযোগিতা পাইছোঁ বহুত বহুত ভাল লাগিছে এনেকৈ আপোনালোকে আগলৈ ছাপৰ্ট কৰি থৈ যাওক আৰু এইজোপা আপোনালোকক প্ৰথমে দেখাই গৈছিল এইজোপা গছজোপা আমাৰ মানে বহুত বহুত পুৰণি গছজোপা এজোপা বহুতে ভাল লাগে পাত এতিয়া পাত ওলাইছে যথেষ্ট ভাল লাগে এজোপা তলত থাকি গৰম দিনত কি ক'ম আৰু গতিকে আপোনাৰ লাইক চে কমেণ্ট ছাবস্ক্ৰাইব কৰি দিয়ক বাই বাই